কবিতার শিরোনাম সাগর দেখিছা, কবি দেবকান্ত বৰুৱা। সাগর দেখিছা, দেখা নাই কেতিয়াও, ময়ো দেখা নাই, শুনিছো তথাপি নীলিম হলিল রাশি, বাধাহীন উর্মিমালা আছে দূর দিগন্ত ব্যাপী। মোর এই অন্তর খনি সাগরের দরে নীলা বেদনারে, দেখা নাই তুমি, উঠিছে মরিছে যত বাসনার লক্ষ্য ঢৌ, তোমারেই স্মৃতি হিমাচুমি। শুনা নাই মোৰ সাগৰত তুমি, শুনা নাই ধুমুহাৰ উতলা সংগী, বুজা নাই অনুভৱো কৰা নাই ফুলনিত বসন্তৰ কোমল ইংগী। দেখিছা তুৰামধেনু বাৰিষাৰ ডাৱৰত পোহৰৰ মোহন গৌৰৱ, প্ৰেমৰ পোহৰ দীপ্ত মোৰ হিয়া আকাশত, দেখিছানে ৰঙৰ উচ মাজনিশা সাৰ পাই, শুনিছানে কেতিয়াবা কেতেকীৰ হিয়া ভগা মাত, ভাবিছানে এটি বাৰু পহীৰ ডিঙিত কান্দে মানুহৰ বুকুৰ সম্বাদ। মই জানো তুমি কি তো জানা, হেৰা মোৰ হিয়াহীনা প্ৰিয়া, তুমি জানা মাথো তুমি তুমি, মই মই, তুমি তো নেজানা হয় কিয় বাৰু, কিয় আমি গাঁথো জয় পৰা মালতীৰে জয়ৰ গৌৰৱমালা। মিলনৰ কাৰেং শুনালি সাজু কিয় পৃথিৱীৰ দুখৰ বোকাৰে, আমি হৃদয়ৰ ৰঙা তেজ ঢালি প্ৰতিমাৰ পখালো চৰণ কিয়। তুমি নুবুজিবা সখী কিনো বেদনাত হস্থিত প্ৰতিষ্ঠা কৰা দেৱীক, বিসৰ্জো আমি বিজয়াৰ বিফল সন্ধ্যা। সন্ধিয়া আহিছে নামি, থ হেৰা নেলাগে জ্বলাব চাকি, দুটি নয়নৰ সহজ প্ৰভাৰী আজি নাহিবা তিমিৰ তুমি, অন্ধকাৰ মোৰ জগতৰ